বহুতখিনি মাৰ্কেটত এভেইলেবল হৈছে, কিন্তু অসমত এতিয়ালৈকে হেণ্ডমেড চাবোনৰ মই এতিয়ালৈকে দেখা নাই। যদিও আছে, খুব কম ৰেঞ্জত মানে স্মল স্কেল ইণ্ডাষ্ট্ৰিত কৰা হৈছে আৰু মাৰ্কেটত ইমান এভেইলেবল নহয়। এইটো প্ৰথম বুলি ক'ব পৰা যায় যিটো নিয়ৰ ব্ৰেণ্ড হ'ব হেণ্ডমেড চোপছ কমপ্লিটলি ফ্ৰম অসম, আৰু সেইটো আমি মাৰ্কেটত ওলাই দিছোঁ। এতিয়া গুৱাহাটীৰ বাহিৰেও যোৰহাট, তিনিচুকীয়া, ডিব্ৰুগড় চবতে পাব আৰু খুব সোনকালে পেন ইণ্ডিয়াটো এভেইলেবল কৰা হ'ব অনলাইন চেনেলৰ থ্ৰুৱেদি। এইটো কোন জেগাত পায় আপোনালোকে? যোৰহাট চেনিজান চাহ বাগিচা। চ' প্ৰথমতে মই একচুৱেলি আমাৰ মোৰ চাবোন বনোৱা শিকিলোঁ, মই মানে স্কিন কেয়াৰ বস্তু মই নিজৰে চখ আছে। চ' সেইকাৰণে মই আজি এবছৰমান ধৰি পেলাই নিজৰ কোৰ্চ এটা কৰি পেলাই মই চাবোন বনাবলৈ শিকিলোঁ। যেতিয়া মই এক্সপেৰিমেণ্ট কৰি কৰি মই গাখীৰ, ছাগলী গাখীৰ, অমিতা, খীৰা, তাৰপিছতে নানান ধৰণৰ ক্লে, যেনেকৈ মুলতানি মাটি হওক, ফ্ৰেঞ্চ ক্লে হওক, মাটি মানে যিটো আমাৰ স্কিনৰ কাৰণে খুব ভাল, আৰু তেল, নাৰিকল তেল, জলফাই তেল, অলিভ অইল যিটোক কয়, সেইবিলাক দি পেলাই মই চাবোন বনোৱা আৰম্ভ কৰিলোঁ। এতিয়া বৰ্তমান মই অমিতা, কয়লা, ছাগলী গাখীৰ আৰু এল'ভেৰা দি পেলাই মই মাৰ্কেটত উলিয়াই দিছোঁ। গুৱাহাটীত এতিয়া এভেইলেবল দুখন জেগাত এভেইলেবল আছে, কেন ক্ৰাফ্ট আৰু এলাইড ইণ্ডাষ্ট্ৰিজ বুলি, আৰু বাই দ্য ৱে বুলি ৰেষ্টুৰেণ্ট এখনত। যোৰহাটত মোৰ পৰা ডাইৰেক্টলি অৰ্ডাৰ কৰাব পাৰে। মোৰ ফোন নম্বৰ আৰু মোৰ অৰ্ডাৰ কৰাৰ লিংক ফেচবুক আৰু ইনষ্টাগ্ৰামত দিয়া আছে। এট দ্য মোমেণ্ট আমাৰ এতিয়ালৈকে একো ৱেবছাইট নাই, কিন্তু বহুত সোনকালে আমি ৱেবছাইটো লঞ্চ কৰিম। তাতে চব ইনফৰ্মেশ্যন আমাৰ চাবোনৰ কেনেকৈ বনাওঁ, কি কথা, স্কিনৰ বেনিফিটছ কি পাব, চব বস্তুৰে বেনিফিটছ। আৰু আমাৰ এটা বস্তু চাব যে আমাৰ চাবোনবিলাক দেখিবলৈ অলপ বেলেগ ধৰণৰ আছে। এই চাবোনখিনি আমাক গিফ্টিঙৰ কাৰণে আপোনালোকে খুব ভাল পাব কাষ্টমাৰছে, আৰু চিলড্ৰেনৰ কাৰণে সাংঘাটিকে ছেফ, চব স্কিন টাইপছৰ কাৰণে ছেফ। কিছুমান স্কিন টাইপত আপোনাৰ অলপ ড্ৰাই যিটো হয় এইবিলাক তেল তুলৰ চাবোনবিলাক বেছি ভালকৈ স্কিনৰ কাৰণে ভাল হ'ব। যাৰ খুব ড্ৰাই স্কিন বা অইলি স্কিন থাকে তেতিয়াহ'লে এল'ভেৰা জাতীয় বস্তু স্কিনত লগালে ভাল হ'ব। অন এ ডেইলি বেচিছ আপোনালোকে কাষ্টমাৰে এনেকুৱা চাবোন ব্যৱহাৰ কৰি পেলাই ফেক্টৰী বনোৱা চাবোনকে বেলেগ পাব, কাৰণ ইয়াত একো কেমিকেল ইউজ কৰা হোৱা নাই আৰু চাবোনটো অন্য চাবোনকে বহুত ছফ্ট হয় আৰু তাৰ ফেনটোও বহুত ভাল পাব আৰু স্কিনক একো ড্ৰাই নকৰে। চ' সেইবুলি আমাৰ চাবোনটো আমাৰ মাৰ্কেটত ওলাই দিয়া হৈছে যে হেণ্ডমেড চাবোন হয়, কমপ্লিটলি নেচাৰেল, আৰু মোৰ ঘৰতে বনোৱা হৈছে এতিয়া বৰ্তমান, আৰু লাহে লাহে আমি মাৰ্কেটত বহাই দিম। আমাৰ চাবোনৰ ব্ৰেণ্ডটোৰ নাম হ'ল নিয়ৰ, অসমীয়াত নিয়ৰ, যেনেকৈ আমাৰ নিয়ৰৰ টোপ হয়, ইংলিছত NIYOR বুলি স্পেলিং কৰিব পাৰে। ফেচবুক আৰু ইনষ্টাগ্ৰামত নিয়ৰ বুলিয়ে আপোনালোকে চাৰ্চ কৰিলে। এতিয়া মই বৰ্তমান নিজেই মেনেজ কৰি আছোঁ, মোৰ মা অফকৰ্চ ঘৰতে থাকে, তেওঁ মোক যিমান পাৰে সহায় কৰে, লগত 5 কৰ্মচাৰী, 6 কৰ্মচাৰী বুলি ধৰিব পৰা যায়। তাৰে এজন বা দুজন বাঁহৰ কাম কৰে, যি আমাক বাঁহৰ হাতেৰে বনোৱা চাবোনৰ খাম হওক, গিফ্ট ৰেপিঙৰ বক্স হওক, সেইবিলাক আমি বাঁহেৰে আৰু কাগজেৰে বনোৱা হৈছে। চব এভৰিথিং ফ্ৰম এণ্ড টু এণ্ড আমাৰ হেণ্ডমেডেই ঘৰতে বনোৱা হৈছে।